আৰু শেহতীয়াকৈ ইয়াহিয়া সিনবাৰৰ হত্যা। হামাসৰ শীৰ্ষ নেতা এটাৰ পিছত আনজন শীৰ্ষ নেতাক হত্যা কৰি গৈছে, এজনৰ পিছত আনজন শীৰ্ষ নেতাক হামাসৰ হত্যা কৰি গৈছে ইজৰাইল ডিফেন্স ফৰ্চে, আৰু তাৰ লগে লগে চৰ্চা চলি আছে হামাসৰ পৰৱৰ্তী মুৰব্বী কোন হ'ব। সন্ত্ৰাসবাদী সংগঠন প্ৰধান শত্ৰু, ইজৰাইলৰ প্ৰধান শত্ৰু ইৰাণ সমৰ্থিত এই সন্ত্ৰাসবাদী সংগঠন সশস্ত্ৰ গোটসমূহৰ বিৰুদ্ধে ইজৰাইলে শেহতীয়াকৈ চলাইছে ব্যাপক অভিযান। কেৱল এই অভিযান হামাসৰ ওপৰতে সীমাবদ্ধ হৈ থকা নাই, এই অভিযান চলি আছে হিজবুল্লাৰ ওপৰত, এই অভিযান চলি আছে হুথিৰ ওপৰত। আৰু তাৰ মাজতে যোৱা নিশা এটা বৃহৎ অভিযান, যি অভিযানত হামাসৰ নতুন মুৰব্বী ইয়াহিয়া সিনবাৰক নিধন কৰিলে ইজৰাইল ডিফেন্স ফৰ্চে। ইজৰাইলৰ প্ৰতিৰক্ষা বিভাগে, ইজৰাইলৰ বিদেশ মন্ত্ৰীয়ে ইতিমধ্যে এই কথা দাবী কৰিছে যে IDF চলোৱা অভিযানত ইয়াহিয়া সিনবাৰৰ মৃত্যু হৈছে, IDF হত্যা কৰিছে ইয়াহিয়া সিনবাৰক। ইতিমধ্যে এই সন্দৰ্ভত ভিডিঅ' মুকলি কৰিছে ইজৰাইলে, ভিডিঅ' মুকলি কৰাৰ লগতে DNA টেষ্টো সম্পন্ন কৰিছে ইয়াহিয়া সিনবাৰৰ। যদিও হামাসে এই মুহূৰ্তত স্বীকাৰ কৰা নাই ইয়াহিয়া সিনবাৰৰ মৃত্যুৰ খবৰ, বা এই সন্দৰ্ভত কোনো স্পষ্টীকৰণ এই মুহূৰ্তলৈকে হামাসে দিয়া নাই। কিন্তু ইজৰাইলে বাৰে বাৰে দাবী কৰিছে যে তেওঁলোকে IDF নিধন কৰিছে, আন এক পুতক তুলিবলৈ সক্ষম হৈছে, যি ইয়াহিয়া সিনবাৰৰ মূৰৰ মূল্য $4,00,000 নিৰ্ধাৰণ কৰিছিল ইজৰাইলে। সেই ইয়াহিয়া সিনবাৰক হত্যাৰ পাছত এতিয়া চৰ্চা চলিছে যে হামাসৰ নতুন মুৰব্বী কোন হ'ব। নমস্কাৰ প্ৰিয় দৰ্শক, মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছোঁ News18 অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ। চৰ্চাত কেইবাগৰাকীও নেতাৰ নাম আহিছে, আমি ইতিমধ্যে এই নেতাসকলৰ ফটো আপোনালোকৰ সন্মুখত আগবঢ়াইছোঁ। কেইবাগৰাকীও শীৰ্ষ নেতাৰ নাম আহিছে, কেইবাগৰাকীও প্ৰতিদ্বন্দ্বী এতিয়া হামাসৰ মুৰব্বীৰ দৌৰত অৱতীৰ্ণ হৈছে। চৰ্চা এতিয়া আৰম্ভ হৈছে যে ইয়াহিয়া সিনবাৰৰ হত্যাৰ পিছত কোনে নেতৃত্ব দিব হামাসক। যি ইয়াহিয়া সিনবাৰ, যি ইয়াহিয়া সিনবাৰৰ নেতৃত্বতে 2023 চনৰ 7 অক্টোবৰত ইজৰাইলত আক্ৰমণ হৈছিল, ইজৰাইলক হতচকিত কৰি সমগ্ৰ বিশ্বক হতবাক কৰি হামাসে ইজৰাইলৰ দৰে এখন শক্তিশালী দেশত আক্ৰমণ চলাইছিল, যি আক্ৰমণত যি নৰহত্যা চলাই 1200ৰো অধিক লোকক হত্যা কৰিছিল, আৰু সেই সমগ্ৰ ঘটনাৰ পৰিকল্পনাৰ আঁৰৰ ব্যক্তিজনে আছিল ইয়াহিয়া সিনবাৰ, যি ইয়াহিয়া সিনবাৰৰ নেতৃত্বতে চলিছিল হামাসৰ সেই আক্ৰমণ ইজৰাইলৰ ভূখণ্ডত। গতিকে সেই 7 অক্টোবৰৰ বিভীষিকাৰ এটা দিন য'ত 1200ৰো অধিক ইজৰাইলীৰ মৃত্যু হৈছিল, 250জনতকৈ অধিক পণবন্দীক গাজালৈ লৈ আনিছিল হামাছ সন্ত্ৰাসবাদীয়ে, আৰু সিনবাৰ আছিল ইজৰাইল আক্ৰমণৰ অন্যতম কাণ্ডাৰী বা মাষ্টাৰ মাইণ্ড বুলি কোৱা হৈছে, আৰু সেই মাষ্টাৰ মাইণ্ডক ইতিমধ্যে নিধন কৰি 7 অক্টোবৰৰ আক্ৰমণৰ পুতক তুলিছে ইজৰাইলে। ইজৰাইলে বন্দী বা মৃত্যুৰ কাৰণ, মৃত্যুৰ পূৰ্বে ইজৰাইলে ইয়াহিয়াৰ মৃত্যুৰ পূৰ্বে আমি পুনৰ জনাইছোঁ $4,00,000 মূৰৰ মূল্য নিৰ্ধাৰণ কৰিছিল, $4,00,000 মূৰৰ মূল্য নিৰ্ধাৰণ কৰিছিল হামাসৰ নেতৃত্বক লক্ষ্য কৰি। ইজৰাইলৰ অসংখ্য বিমান আক্ৰমণৰ পিছত সিনবাৰে গাজাৰ তলৰ সুৰংগত কেইবামাহ ধৰি মাটিৰ তলত আত্মগোপন কৰি প্ৰাণ ৰক্ষা কৰাৰ চেষ্টা চলাই আছিল, আৰু সিনবাৰৰ মৃত্যুৱে এতিয়া হামাসৰ নেতৃত্বৰ ক্ষমতাৰ ওপৰত প্ৰশ্ন উত্থাপন কৰিছে। এতিয়া কোন হ'ব, কোনে গুৰি ধৰিব হামাসক, হামাসক কোনে নেতৃত্ব দিব, আৰু এক কথাত পুনৰ কঁকাল ভাগি গৈছে হামাসৰ, ৰাজহাড় ভাগি পেলাইছে হামাসৰ ইজৰাইল ডিফেন্স ফৰ্চে। এক যেন শূন্যতাই এতিয়া বিৰাজ কৰিছে হামাস শিবিৰত, কাৰণ হামাসৰ যি 22টাকৈ কামাণ্ডাৰ আছে, 22টাকৈ ঘাটি আছে, 22টাকৈ কামাণ্ডাৰৰ প্ৰতিটো কামাণ্ডাৰ, প্ৰতিটো বেটেলিয়ন হত্যা বেটেলিয়ন নিশেষ কৰাৰ অভিযান চলি আছে, 22টাকৈ বেটেলিয়নৰ 18টাকৈ বেটেলিয়ন ইতিমধ্যে ধ্বংস কৰিছে আক্ৰমণেৰে ইজৰাইলে, আৰু বাকী বেটেলিয়ন কেইটাতো আক্ৰমণ চলাই আছে, অভিযান চলাই আছে, মানৱ ঢাল হিচাপে ব্যৱহাৰ কৰি আহিছে হামাসে, শৰণাৰ্থী শিবিৰ, হাস্পতাল, বিদ্যালয় সেইসমূহতো হামাসৰ ওপৰত আক্ৰমণ চলি আছে, সেইসমূহতো আক্ৰমণ চলাইছে IDF য'ত নিৰীহয় প্ৰাণ হেৰুৱাই আছে গাজা ষ্ট্ৰীপত। দক্ষিণ গাজাত কালি হোৱা আক্ৰমণত ইয়াহিয়া সিনবাৰৰ নিধন কৰাৰ তথ্য ইতিমধ্যে ইজৰাইলে সদৰি কৰাৰ পিছত কোনে নেতৃত্ব দিব এতিয়া হামাসক, তাৰ বাবে চৰ্চা চলি আছে, আৰু এইকেইখন নতুন মুখ, এইকেইখন মুখৰ চৰ্চা এতিয়া সৰ্বত্ৰ চলা পৰিলক্ষিত হৈছে। কোন এইসকল নেতা যিয়ে হামাসৰ মুৰব্বী হিচাপে অধিষ্ঠিত হ'ব পাৰে? প্ৰথমে আহিছে মাহমুদ আল জাহাৰৰ নাম। মাহমুদ আল জাহাৰ হামাসৰ অন্যতম প্ৰতিষ্ঠাপক সদস্য হৈছে মাহমুদ আল জাহাৰ।
যি মহম্মদ অল জাহাৰ সিনবাৰৰ উত্তৰাধিকাৰী হিচাপে এতিয়া চৰ্চালৈ আহিছে, ইজৰাইলৰ বিৰুদ্ধে উগ্ৰপন্থী আক্ৰমণ আৰু গাজাত ইছলামিক শাসন দুয়োটাকে কেন্দ্ৰ কৰি গোটটোৰ মতাদৰ্শত যি কাঠামো গঢ় দিয়া হৈছিল, সেই কাঠামো গঢ় দিয়াত আল জাহাৰে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল এই গোটটোত। 2006 চনৰ পেলেষ্টাইনৰ বিধানসভা নিৰ্বাচনৰ পিছত গোটটোৰ ক্ষমতালৈ অহাত আল জাহাৰে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। গতিকে ইয়াৰ উপৰিও প্ৰথম বৈদেশিক মন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল মহম্মদ আল জাহাৰে। গতিকে এই মহম্মদ আল জাহাৰ হ'ব পাৰে এতিয়া ইয়াহিয়া সিনবাৰৰ উত্তৰাধিকাৰী বা হামাছৰ মুৰব্বী। আন এজন নেতাৰ নাম এই মুহূৰ্তত সন্মুখলৈ আহিছে। লগতে মহম্মদ আল জাহাৰৰ আন এটা তথ্য দিব বিচাৰিছোঁ। ইজৰাইলী হত্যাৰ যি বহুবাৰ চেষ্টা চলাইছিল ইজৰাইলীৰ ওপৰত আক্ৰমণৰ, সেই চেষ্টাৰ পৰা ৰক্ষা পোৱাৰ পিছত 1992 চনত আৰু 2003 চনত আল জাহাৰ হামাছৰ ৰাজনৈতিক গাঁথনিৰ এক বিশেষ গুৰি ধৰোঁতা হিচাপে কাম কৰি আহিছিল। এইবাৰ আহিছোঁ মহম্মদ সিনবাৰ। মহম্মদ সিনবাৰৰ নাম এই মুহূৰ্তত চৰ্চালৈ আহিছে। মহম্মদ সিনবাৰ আন এজন সম্ভাৱ্য উত্তৰাধিকাৰী হ'ব পাৰে ইয়াহিয়া সিনবাৰৰ। ইয়াহিয়া সিনবাৰৰ ভাতৃৰ নামেই হৈছে মহম্মদ সিনবাৰ। ভাতৃৰ দৰে মহম্মদ সিনবাৰেও হামাছৰ সামৰিক শাখাৰ ভিতৰত দীৰ্ঘদিনীয়া এগৰাকী দীৰ্ঘকালীন নেতা হিচাপে কাম কৰি আহিছে আৰু এইগৰাকী নেতাৰ নেতৃত্বত গোটটোৰ যথেষ্ট উত্থান হৈছে। বিভিন্ন কৌশলগত ধাৰাবাহিক আক্ৰমণৰ পৰিকল্পনা গ্ৰহণ কৰিছিল এইজন মহম্মদ সিনবাৰে। খবৰ অনুসৰি মহম্মদ সিনবাৰে ইয়াহিয়াৰ দৃষ্টিভংগীৰ সৈতে একমত আৰু তেওঁৰ নেতৃত্বই শান্তি আলোচনাক আৰু অধিক প্ৰত্যাহ্বান কৰি তুলিব বুলি আমেৰিকাৰ বিষয়াসকলে উদ্বেগ প্ৰকাশ কৰিছে। গতিকে এই ইয়াহিয়া সিনবাৰৰ ভাতৃ মহম্মদ সিনবাৰৰ নামো এই মুহূৰ্তত চৰ্চালৈ আহিছে। আন এজন নেতা হৈছে মৌছা আবু মাৰজুকৰ নাম চৰ্চালৈ আহিছে। হামাছৰ ৰাজনৈতিক ব্যুৰোৰ জ্যেষ্ঠ সদস্য হৈছে মৌছা আবু মাৰজুক। আন এগৰাকী সম্ভাৱ্য প্ৰতিদ্বন্দ্বী হিচাপে মৌছা আবু মাৰজুকৰ নাম চৰ্চাত। 1980 চনৰ শেষৰ ফালে পেলেষ্টাইনী মুছলিম ব্ৰাদাৰহুডৰ পৰা বিচ্ছিন্ন হৈ হামাছ প্ৰতিষ্ঠা কৰাত সহায় কৰিছিল এইজন নেতাই। আবু মাৰজুক এসময়ত হামাছৰ ৰাজনৈতিক ব্যুৰোৰ মুৰব্বী আছিল আৰু দীৰ্ঘদিন ধৰি হামাছৰ সাংগঠনিক আৰু বিত্তীয় কাৰ্যকলাপৰ সৈতে জড়িত হৈ আছে, য'ত উগ্ৰপন্থী কাৰ্যকলাপৰ সমৰ্থনো তেওঁৰ আছে। এইগৰাকী নেতা এতিয়া চৰ্চালৈ আহিছে। লগতে 1990 চনৰ সন্ত্ৰাসবাদী কাৰ্যকলাপত জড়িত হোৱাৰ অপৰাধত আমেৰিকাত কাৰাগাৰত বন্দী হোৱাৰ পিছত আবু মাৰজুকক জৰ্ডানলৈ বিতাৰিত কৰা হৈছিল আৰু এই গোটটোৰ ৰাজনৈতিক মেৰপেচ তাৰ ভিতৰত এজন প্ৰভাৱশালী ব্যক্তি হৈ থাকে। ৰাজনৈতিকভাৱে অত্যন্ত শক্তিশালী আৰু প্ৰভাৱশালী ব্যক্তি এইজন মৌছা আবু মাৰজুক। যদিও তেওঁ নিজৰ বহু সময়ত নিৰ্বাচনত কটাবলগীয়া হৈছিল, তথাপিও হামাছৰ মূল মতাদৰ্শৰ সৈতে তেওঁৰ অভিজ্ঞতা আৰু সম্পৰ্ক তেওঁক ৰাজনৈতিক নেতৃত্ব গ্ৰহণৰ বাবে এক শক্তিশালী নেতা হিচাপে তেওঁ চৰ্চিত হৈছে এইখিনি মুহূৰ্তত। তাৰপিছত মহম্মদ ডেইফ যি আৰ্মি চীফ আছিল, মহম্মদ ডেইফৰ ইতিমধ্যে মৃত্যু হোৱা বুলি ইজৰাইলে দাবী কৰিছিল। ইছমাইল হানিয়েহৰ হত্যাৰ 24 ঘণ্টাৰ পিছতে হামাছৰ আৰ্মি চীফ মহম্মদ ডেইফক হত্যা কৰাৰ কথা ইজৰাইলে সদৰি কৰিছিল আৰু সেই মহম্মদ ডেইফৰ নামো এতিয়া চৰ্চালৈ আহিছে, কাৰণ মহম্মদ ডেইফৰ নিধন হোৱাৰ কথা এতিয়াও স্বীকাৰ কৰা নাই হামাছে। হামাছে এই সন্দৰ্ভত এতিয়াও স্পষ্টীকৰণ দিয়া নাই যে মহম্মদ ডেইফ জীয়াই আছে নে ইজৰাইলে হত্যা কৰিছে। গতিকে সেই মহম্মদ ডেইফৰ নামো এইসকল নেতাৰ মাজতে এতিয়া চৰ্চালৈ আহিছে, যদিওবা মহম্মদ ডেইফৰ কোনো তথ্য এতিয়াও স্পষ্টকৈ জানিব পৰা হোৱা নাই। আন এগৰাকী নেতা খলিল আল হায়াৰ নামো এই মুহূৰ্তত চৰ্চালৈ আহিছে। বৰ্তমান কাটাৰত হামাছৰ ৰাজনৈতিক ব্যুৰোৰ ভিতৰৰ এজন বিশিষ্ট ব্যক্তি, শক্তিশালী ব্যক্তি খলিল আল হায়া কাটাৰত আছে। তেওঁ পূৰ্বৰ সংঘাতত যুদ্ধবিৰতি আলোচনাত গুৰুত্বপূৰ্ণ ভূমিকা কাটাৰত থাকি এইগৰাকী নেতাই পালন কৰিছিল। বিশেষকৈ হামাছে গাজাত বৰ্তমানৰ যুদ্ধ অন্ত পেলোৱাৰ বাবে আলোচনা কৰিবৰ বাবে যি আগ্ৰহ প্ৰকাশ কৰিছিল তাৰ প্ৰতি তেওঁ গুৰি ধৰি আহিছিল। আল হায়াৰ নেতৃত্বত গোটটোৰ বাবে এক প্ৰচণ্ড হিচাপে গণ্য কৰিব পাৰি এইজন নেতাক। আৰু 2014 চনত ইজৰাইলৰ সৈতে যুদ্ধবিৰতি আলোচনাত তেওঁ জড়িত হৈছিল আৰু তেওঁৰ উচ্চ পৰ্যায়ৰ আলোচনাত লিপ্ত হোৱাৰ ক্ষমতা প্ৰদৰ্শন কৰিছিল আৰু তেওঁৰ নেতৃত্বই হামাছৰ বাবে অধিক কূটনৈতিক পথ আগবঢ়াব পাৰে বুলি চৰ্চা চলিছে আৰু সেইগৰাকী খলিল আল হায়াৰ নামো এই মুহূৰ্তত চৰ্চালৈ আহিছে।
2007 চনত ইজৰাইলৰ বিমান আক্ৰমণৰ পৰা ৰক্ষা পৰিছিল আল হায়া আৰু তেওঁৰ পৰিয়ালৰ সদস্যৰ মৃত্যু হৈছিল 2007 চনৰ আক্ৰমণত বিশেষকৈ দোহাত আন্তঃৰাষ্ট্ৰীয় মধ্যস্থতাকাৰীৰ সৈতে তেওঁৰ সংযোগৰ সৈতে তেওঁৰ ৰাজনৈতিক বুদ্ধিমত্তাই তেওঁক এনে এজন শক্তিশালী ব্যক্তি হিচাপে গঢ়ি তোলে যাৰ সৈতে ইজৰাইল আৰু হামাছ দুয়োটা গোটেই যুদ্ধবিৰতি আলোচনাত বিশেষ অগ্ৰগতি লাভ কৰিব বুলি আশা কৰা হৈছিল। আহিছোঁ অন্য এগৰাকী নেতা খালিদ মাছাল। এইজন খালিদ মাছাল খালিদ মাছালৰ নাম বিশেষভাৱে চৰ্চালৈ আহিছিল যেতিয়া ইছমাইল হানিয়াহক হত্যা কৰা হৈছিল। ইছমাইল হানিয়াহক হত্যা কৰাৰ পিছত খালিদ মাছাল আৰু ইয়াহিয়া চিনবাৰ এই দুয়োগৰাকী নেতাৰ নামে চৰ্চিত হৈছিল হামাছৰ নতুন মুৰব্বী হিচাপে। অৱশ্যে ইয়াহিয়া চিনবাৰকে নতুন মুৰব্বী হিচাপে দায়িত্ব দিয়া হ'ল হামাছৰ আৰু সেই ইয়াহিয়া চিনবাৰক নিধন কৰাৰ পিছত এইবাৰ পুনৰ খালিদ মাছালৰ নাম চৰ্চালৈ আহিছে। 2006 চনৰ পৰা 2017 চনলৈকে হামাছৰ নেতৃত্ব দিয়া খালিদ মাছালে বহু গুৰুত্বপূৰ্ণ কাম কৰিছিল, বহু প্ৰত্যাহ্বানৰ মাজত কাম কৰিছিল, গোটটোৰ ভিতৰত এক সন্মানীয় ব্যক্তি হিচাপে স্থান আছে খালিদ মাছালৰ। এই নেতৃত্বৰ সময়ছোৱাত মাছালে হামাছৰ কিছুমান উল্লেখযোগ্য সামৰিক আৰু ৰাজনৈতিক মাইলৰ খুঁটিৰ তদাৰক কৰিছিল, কিন্তু ছিৰিয়াৰ গৃহযুদ্ধৰ সময়ত ছিৰিয়াৰ ৰাষ্ট্ৰপতি বাছাৰ আল আছাদৰ বিৰুদ্ধে তেওঁ ৰাজহুৱা বিৰোধিতা কৰিছিল আৰু হামাছৰ প্ৰধান সমৰ্থক ইৰাণৰ সৈতে সম্পৰ্ক কিছু কঠিন গাঢ় কৰি তুলিছিল। এতিয়া কাটাৰত ভিত্তি কৰি মাছালৰ প্ৰভাৱ এতিয়া গোটটোৰ ওপৰত থাকিব পাৰে, ইয়াকে লৈ এতিয়া চৰ্চা তুংগত। এইকেইগৰাকী শীৰ্ষ নেতাৰ নাম এতিয়া চৰ্চাত আহিছে, কোনে মুৰব্বী হয় হামাছৰ, হামাছক কেনেদৰে আগবঢ়াই নিয়ে, ইজৰাইলৰ বিৰুদ্ধে পুনৰ মূৰ দাঙি উঠিব নেকি হামাছ, এনেধৰণৰ চৰ্চা চলি আছে। কিন্তু ইজৰাইল বদ্ধপৰিকৰ, ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহু বদ্ধপৰিকৰ, যিসকলে ইজৰাইলৰ বিৰুদ্ধে ষড়যন্ত্ৰত লিপ্ত হৈছে কোনো হাত সাৰি নাযায়, বাচি বাচি য'তেই নাথাকক কিয় সেই স্থানত চিনাক্ত কৰি হত্যা কৰা হ'ব আৰু সেই কাম হাতে কামে কৰি গৈছে, এটাৰ পিছত আনটো প্ৰতিশোধ লৈ গৈছে ইজৰাইলে। কেৱল হামাছৰ বিৰুদ্ধে আক্ৰমণ কৰি ক্ষান্ত থকা নাই, ইজৰাইলক জোকাই লোৱা ইৰাণৰ সমৰ্থন পুষ্ট হিজবুল্লাহকো নিষেধ কৰাৰ অভিযান তীব্ৰতৰ কৰি তুলিছে। মাত্ৰ ছদিন যুদ্ধৰ পৰা আঁতৰি আছিল ইজৰাইল আৰু আকৌ আৰম্ভ কৰিছে, কালিৰে পৰা লেবাননৰ বিভিন্ন প্ৰান্তত হিজবুল্লাহৰ ঘাটিত আক্ৰমণ আৰম্ভ কৰিছে আৰু কালিৰ আক্ৰমণত লেবাননত পুনৰ 125 জনে প্ৰাণ হেৰুৱাইছে। গতিকে এফালে হামাছৰ যিসকল নেতা জীয়াই আছে, যিসকলে হামাছৰ গুৰি ধৰি আছে, এতিয়াও হামাছৰ নেতৃত্বত আছে, সেইসকল নেতাকো হত্যা কৰা হ'ব বুলি সংকল্প লৈছে ইজৰাইলৰ প্ৰধানমন্ত্ৰীয়ে। সেই মৰ্মে অভিযান চলি আছে, এটাৰ পিছত আনটো প্ৰাণঘাতী আক্ৰমণ চলি আছে, শৰণাৰ্থী শিবিৰ, হাস্পতাল, চিকিৎসালয়, বিদ্যালয় একোৱে বাদ দিয়া নাই ইজৰাইল ডিফেন্স ফৰ্চে। যি স্থানতে হামাছে আত্মগোপন কৰি আছে বা আন্তঃগাঁথনি পুনৰ বৃদ্ধি কৰাৰ তথ্য লাভ কৰিছে সেই স্থানতে আক্ৰমণ তীব্ৰতৰ কৰি তুলিছে ইজৰাইল ডিফেন্স ফৰ্চে। লক্ষণীয় হ'ব ইছমাইল হানিয়েহৰ নিধনৰ পিছত হামাছৰ মুৰব্বী হোৱা ইয়াহিয়া চিনবাৰক হত্যা কৰা হ'ল, এতিয়া কোন হ'ব হামাছৰ নতুন মুৰব্বী? প্ৰতিটো আপডেট লৈ আহিম আপোনালোকৰ সন্মুখলৈ। লাইভৰ পৰা বিদায় লৈছোঁ, নমস্কাৰ।